Hello everyone, আজি আপোনালোকক দেখুৱাম আপোনালোকে বটল আৰ্ট কেনেকৈ কৰিব গতিকে চাই থাকক আপোনালোকে ভিডিওটো বটল আৰ্ট কৰিবলৈ ফাৰ্স্ট আপোনালোকে এটা খালি বটল ভালদৰে সাফা কৰি ল'ব হোৱাইট এক্ৰিলিক কালাৰ আৰু এটুকুৰা স্পঞ্জ লাগিব এতিয়া আপোনালোকে এনেদৰে বটলটোৰ ওপৰত ৰাব কৰি যাব বটলটো শুকুৱাৰ পাছত এতিয়া আকৌ নেক্সট কালাৰ এপ্লাই কৰিম এতিয়া আমি লাইট গ্ৰীন ব্লু এণ্ড হোৱাইট এই তিনিটা কালাৰ মিক্স কৰি এটা ধুনীয়া কালাৰ পাম ভালদৰে মিক্স কৰি ল'ব আমি এতিয়া ধুনীয়া টিল ব্লু কালাৰটো পালোঁ এতিয়া আমি এইটো কালাৰ এপ্লাই কৰিম গতিকে চাই থাকক আপোনালোকে ভিডিওটো ভালদৰে আপোনালোকে হোৱাইট এণ্ড টিল ব্লু কালাৰ দুইটা ব্লেন্ডিং কৰি ল'ব
এনেকুৱা বটল আৰ্টৰ বাবে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে তলৰ ডেছক্ৰিপশ্যনত নাম্বাৰটো দিয়া হৈ আছে I hope আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব এণ্ড চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ